খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে 78 সংখ্যক স্বাধীনতা দিবস আৰু মুখ্যমন্ত্ৰীৰ ভাষণৰ পাছতে এই মুহূৰ্তত বিভিন্ন কাৰ্যসূচী আৰম্ভ হৈছে। মাৰ্চ পাঁচ এই মুহূৰ্তত আৰম্ভ হৈছে খানাপাৰাত আগবঢ়াইছো স্বাধীনতা দিৱসৰ যানবাহন শাখাৰ কণ্টিনজেণ্ট নেতৃত্ব বহন কৰিছে অসশস্ত্ৰ বাহিনীৰ উপ পৰিদৰ্শক সন্তোষ দেৱ বৰুৱা। Contingent number 7, Assam Police Radio Organization, APRO contingent led by Sub-Inspector Akash Sinha. অসম বিশেষ সংৰক্ষিত বাহিনীৰ কণ্টিনজেণ্ট নেতৃত্ব বহন কৰিছে অসশস্ত্ৰ বাহিনীৰ উপ পৰিদৰ্শক লাটু বৰুৱা। Contingent number 9, Assam Forest Protection Force, AFPF contingent led by Woman Sub-Inspector Babli Khonikar. Kendriya Sangrakshit Araki Bahini CRPF netritwa bahan korise পরিদর্শক শান্তনু সম্রাট। কন্টিনজেন্ট নম্বর 11, স্টেট ডিজাস্টার এন্ড রেসপন্স ফোর্স কন্টিনজেন্ট লেড বাই সাব ইন্সপেক্টর বসন্ত কুঁয়ার। অগ্নি নিৰ্বাপক আৰু জৰুৰীকালীন সেৱা কণ্টিনজেণ্ট উপ পৰিদৰ্শক মনজিৎ কলিতা। Contingent number 13, Sub-Inspector Probationer Contingent led by Sub-Inspector Probationer Abhijit Das. First Assam NCC Battalion Guwahati Group, netritwa pradan korise Karan Bosumatari. Contingent number 15, Assam Police Central Band Contingent led by Inspector Dulal Devnath. অশ্বারোহী বাহিনী কন্টিনজেন্ট নেতৃত্বত উপ পরিদর্শক অজয় কুমার উপাধ্যায়। এই সময় হৈছে গৌৰৱৰ সময়, এই সময় স্বাভিমানী মনক উদ্দেলিত কৰাৰ সময়। আপোনালোকে আকৰ্ষণীয় কুচকাৱাজ উপভোগ কৰিলে। দেশ
মাতৃৰ প্ৰতি উৎসৰ্গা কৰাই হ'ব স্বাধীনতা সংগ্ৰামী সকললৈ আমাৰ বটা বিতৰণী পৰবলৈ আগবাঢ়িম এই সময় হৈছে গৌৰৱৰ সময় এই সময় স্বাভিমানী মনক উদ্দেলিত কৰাৰ সময় মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে জীৱনৰ প্ৰতিটো পল আৰু আমাৰ সমস্ত শক্তি দেশ মাতৃৰ প্ৰতি উৎসৰ্গা কৰাই হ'ব স্বাধীনতা সংগ্ৰামী সকললৈ আমাৰ প্ৰকৃত শ্ৰদ্ধাঞ্জলি ভাৰত কি স্বতন্ত্ৰতা কি যাত্ৰা অপাৰ বলিদান সাহস আৰু একতা সে ভৰি হৈ হয় স্বতন্ত্ৰতা দিৱস হমে হমাৰে মহান স্বতন্ত্ৰতা সংগ্ৰামীয় কি প্ৰেৰক যাত্ৰা নিৰন্তৰ সংঘৰ্ষশীল প্ৰয়াসো ৱ বলিদান কি যাদ দিলাতা হয় খুশনসীব হে ৱ জো ৱতন কে লিয়ে মৰকৰ ভি অমৰ হো জাতে হে সলাম কৰতে হে হম ৱতন পৰ মিটনে ৱালো কো উনকি ৱজহ সে হি তো হম চৈন কি সাঁস লে পাতে হে আজি বন্দিছু সমবেত নৰনাৰায়ণক বন্দিছু সকল মহান পুৰুষক যি সকলৰ ত্যাগৰ বিনিময়ত উৰিছে আজি স্বাধীন ভাৰতৰ ত্ৰিৰংগ পতাকা স্বাধীনতা মন প্ৰাণ দুলাই যোৱা এটা শব্দ আমাৰ আবেগ আমাৰ স্বাভিমান স্বাধীনতাৰ স্পৃহাই মানুহক যুগে যুগে কৰি আহিছে উদ্বাউল আ সমুদ্ৰ হিমালয় ব্যাপী সমগ্ৰ ভাৰত ভূমিতে এদিন নিনাদিত হৈছিল মুকুতিৰ গান আজি আমি শিৰনত কৰিছো স্বাধীনতা সংগ্ৰামীসকলৰ ওচৰত যাৰ ত্যাগ আজি আমাৰ স্বাভিমানৰ প্ৰতীক স্বাধীন ভাৰতত জন্ম লাভ কৰা নতুন প্ৰজন্মই উপলব্ধি কৰিব লাগিব স্বাধীনতাৰ মহত্ব দাসত্বৰ বন্ধন ছিঙিবলৈ চৰম ত্যাগ কৰা শ্বহীদসকলৰ ত্যাগক আমিও মৰ্মে মৰ্মে উপলব্ধি কৰিব লাগিব স্বাধীনতা আমাৰ জন্মস্বত্ব আকাশে বতাহে প্ৰতিধ্বনিত হৈছে স্বাধীনতাৰ স্পৃহা বন্দে মাতৰম বন্দে মাতৰম Salute to them who are guarding our national flag and also our independence. Their commitment, Desh ki hifazat marte dam tak karenge. Dushman ki har goli ka hum samna karenge. Azad hain aur azad hi rahenge. Isiliye kadam milakar chalna hai. Kadam milakar chalna hai. আমাৰ দেশে স্বাধীনতাৰ 77 বছৰীয়া বৰ্ণিল পৰিক্ৰমা সম্পূৰ্ণ কৰি 78 বছৰত পদাৰ্পণ কৰিলে স্বাধীনতাৰ গৌৰৱময় গাথাক স্মৰণ কৰি আমি সকলোৱে উদযাপন কৰিছিলোঁ স্বাধীনতাৰ অমৃত মহোৎসৱ স্বাধীনতা সংগ্ৰামৰ নায়কসকলক আমি সদায় স্মৰণ কৰোঁ নামী অনামী সকলোৰে অৱদানক শ্ৰদ্ধা আৰু কৃতজ্ঞতাৰে সোঁৱৰিছোঁ আমি সকলোৱে এদিন ইংৰাজৰ কবলত থকা ভাৰতবৰ্ষ আজি ভাৰতৰ দূৰদৰ্শী দক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবল নেতৃত্বত বিশ্বত নিজৰ সুকীয়া স্থান পাবলৈ সক্ষম হৈছে সকলোৱে এতিয়া আমাৰ দেশক সন্মানৰ চকুৰে চায় সমীহ কৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই স্বাধীনতা লাভৰ 75 বছৰীয়া যাত্ৰাৰ পৰিসমাপ্তিৰ গৌৰৱোজ্জ্বল ক্ষণত সকলোকে আমাক সোঁৱৰাই দিছিল স্বাধীনতাৰ অমৃত মহোৎসৱৰ অৰ্থ হৈছে স্বাধীনতাৰ শক্তিৰ অমৃত স্বাধীনতা সংগ্ৰামীসকলৰ পৰা লাভ কৰা অনুপ্ৰেৰণাৰ অমৃত নতুন ধাৰণাৰ অমৃত নতুন সংকল্পৰ অমৃত আত্মনিৰ্ভৰশীলতাৰ অমৃত জননী জন্মভূমিশ্চ স্বৰ্গাদপি গৰীয়সি ন পুছো জমানে কো ক্যা হমাৰী কাহানী হে हमारी पहचान तो सिर्फ ये है कि हम सिर्फ हिंदुस्तानी हैं अनेकता में एकता ही इस देश की शान है इसीलिए तो मेरा भारत सबसे महान है हम सभी देशवासियों को भारत के नागरिक होने का गर्व है अमित किसु हमारे भीतर होते আজি অনুষ্ঠিত হৈ যোৱা আকৰ্ষণীয় কুচকাৱাজৰ ফলাফলসমূহো ঘোষণা কৰিম
স্বাধীনতার 77 বছৰীয়া পৰিক্ৰমাৰ অভিজ্ঞতাৰে আমাৰ জীৱন সমৃদ্ধ হৈছে আৰু এই সমাজত দেশপ্ৰেম ভাতৃত্ববোধৰ চিন্তাৰে উজ্বলাই তুলিছে। ভাৰতবৰ্ষ এইখন দেশ আৰু এইখন ৰাষ্ট্ৰীয় পতাকাৰ বাবেই নিজৰ চিনাকিৰে জীয়াই আছো আমি এক ভাৰতবাসী হৈ। আমাৰ প্ৰেম আৰু ভাতৃত্ববোধে উজ্বলাই তুলিব আমাৰ স্বাধীনতা। এইখনেই সেই মহান দেশ য'ত নাঙলৰ শিৰলুত ভাঁহি আহে কেঁচা মাটিৰ গোন্ধ, মোৰ আজোককাৰ ঘামৰ সেমেকা উপজা মাটিৰ গোন্ধ। এই গোন্ধতে বিচাৰি পাওঁ স্বদেশানুভূতিৰ গভীৰ বিশ্বাস। এই দেশ ৰাখিব লাগিব, এইখন দেশ আপোনাৰ দেশ, এইখন মৰমৰ দেশ, এইখন মানুহৰ দেশ। এই পতাকা বুকুত লৈ আমি জনমিছো, মৰিছো, হাঁহিছো, কান্দিছো। সেই মুক্তিজ্যোতি সৌৰভসিক্ত শক্তি ভক্তি মংগলদীপ্ত স্বৰাজ নিচান নীল আকাশৰ বুকুভেদি তিনি বৰণৰ আলোক সিঁচি আজিও উৰিছে মুক্তিৰ নিচান। পাহাৰ ভৈয়াম একাকাৰ কৰি কৰ্মবীৰৰ অন্তৰতো বাজে সেই একেই ধ্বনি। আমি এতিয়া বঁটা প্ৰদান পৰ্বলৈ আগবাঢ়িছো। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বঁটাসমূহ প্ৰদান কৰিব। প্ৰথমেই আমি প্ৰদান কৰিম বীৰ শিলা ৰায় বঁটা। বীৰ শিলা ৰায় পুৰস্কাৰ উৎকৃষ্টতা কা প্ৰতীক হে। ইয়াহ প্ৰতিবৰ্ষ চাৰ উৎকৃষ্ট কেডেট কো প্ৰদান কিয়া জাতা হে জিনহোনে অনুকৰণীয় প্ৰতিবদ্ধতা অনুশাসন ঔৰ নেতৃত্ব কা পৰিচয় দিয়া হো। বীৰ শিলা ৰায় বঁটা 2024-25 লৰাৰ জ্যেষ্ঠ শাখা হৰহৰাজ শৰ্মা গুৱাহাটী, প্ৰথম অসম বেটালিয়ন NCC গুৱাহাটী। Thank you. For senior wing girls category, Bihung Bosumatari of 5 Assam Battalion NCC Tejpur, I'd request you to kindly come forward. এই বটাত আছে এটা পদক, এখন প্রমাণপত্র আর 25,000 টাকার নগদ ধন। ধন্যবাদ জনাইছো। এইবাৰ লৰাৰ কনিষ্ঠ শাখা ধনুজিৎ দেই শিলচৰ, চতুৰ্থ অসম বেটালিয়ন NCC করিমগঞ্জ। বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।